Hello India, মই আছো বৰ্তমান শিৱসাগৰ ঐতিহাসিক শিৱদৌল গতিকে আহকচোন আজি শিৱদৌলৰ বিষয়ে দুটিমান কথা জানো। প্ৰায় 1734 চনত আহোম ৰজা শিৱসিংহই শিৱদৌল নিৰ্মাণ কৰিছিল। দুইফালে দুটা মন্দিৰ, সোঁফালে দেৱীদৌল আৰু বাওঁফালে বিষ্ণু দৌল। এই শিৱদৌলৰ সৌন্দৰ্য অতি মনোমোহা। শিৱদৌল দৰ্শন কৰিবলৈ অহা প্ৰত্যেকজন ভক্তক এই শিৱদৌলে মনমুগ্ধ কৰি তোলে। এয়া অৱস্থিত আছে অসমৰ শিৱসাগৰ জিলাৰ শিৱসাগৰ চহৰৰ মাজমজিয়াত। শিৱদৌলৰ একেবাৰে ওখত যি জিলিকি থকা দেখিছে সেয়া হৈছে সোণৰ কলহ। শিৱদৌলৰ উচ্চতা প্ৰায় 104 ফুট আৰু সোণৰ কলহটোৰ উচ্চতা হৈছে প্ৰায় 4 ফুট। শিৱসাগৰৰ বিপৰীত দিশে আছে বৰপুখুৰী অৰ্থাৎ শিৱসাগৰ। এই শিৱসাগৰৰ পুখুৰী প্ৰায় 26 ফুটমান দ বুলি জানিব পাৰিছোঁ। শিৱসাগৰলৈ আহি যদি আপোনালোকে শিৱদৌল নেচায় তেতিয়াহ'লে হয়তো আপোনালোকৰ শিৱসাগৰ ভ্ৰমণ হয়তো আধৰুৱা হৈ যাব পাৰে। গতিকে আপোনালোকে নিশ্চয় এবাৰ শিৱদৌল দৰ্শন কৰক, জানক, বুজক। আমাৰ তাহানিৰ প্ৰায় 1734 চনতে নিৰ্মাণ হোৱা আমাৰ আহোম ৰজা শিৱসিংহই নিৰ্মাণ কৰা এই তাহানিৰ বুৰঞ্জীমূলক ঐতিহ্যপূৰ্ণ অসমৰ সম্পদ শিৱদৌল নিশ্চয় এবাৰ দৰ্শন কৰি যাওক। শিৱদৌলৰ ভিতৰভাগ চালো, খুবেই সুন্দৰ, পৰিষ্কাৰ পৰিচ্ছন্ন। আৰু এতিয়া শিৱদৌলৰ পৰা বাহিৰ ওলাই আহিলোঁ আৰু এতিয়া ঠিক সন্মুখত আছোঁ। ইয়াৰ পৰা আমি